ফোন কৰিছে মোক দিছে না জানো কোনে কৰিছে মোৰ নামটো কি আছে ইজিয়াস কোন মই চিনি নাপাওঁ আৰু কিছুমানে মোৰ ভয়েস বুলি কৈছে কিছুমানে কৈছে মিমিক্রি কৰিছে এতিয়া কোনটো সঁচা মই বিচাৰি পোৱা নাই ৰাহুল গান্ধী ইমান দুৰ্বল ইনফৰ্মেশ্যন নহয় যিবিলাক কোনোবাই এনেকৈ দিব লাগিব তেখেতসকলে এইবিলাক সম্পৰ্কে অত্যন্ত চাগে স্পষ্ট তো চ' যিখিনি কথা মই ৰাতিপুৱা এটা ভিডিঅ' মানে পাইছোঁ ND24 চাগে সেইটোৰ ওপৰত মোৰ কোনো ক'ব লগা নাই এইটো মোৰ বক্তব্য নহয় মই তেনেকুৱা কোনো কথা কোৱা নাই আপোনাৰ নহয় মোৰ তো হ'ব নালাগে মই তেনেকুৱা কোনো কথা কোৱাই নাই চাওক মোৰ কথা নহয় মই কোৱা নাই কাকো ইলিয়াছ আমাৰ কেন্দ্ৰীয় কমিটিৰ কোনো ব্যক্তি আছে বুলি মই নাভাবোঁ ইলিয়াছ নামৰ কোনো কোনোবা ডিষ্ট্ৰিক্টৰ কোনোবা থাকিব পাৰে আই ডোণ্ট ন' কিন্তু চেণ্ট্ৰেল কমিটিত আমাৰ ইলিয়াছ বোলা কোনো মানুহ নাই তো চ' ইলিয়াছক মই কোৱাৰ কোনো প্ৰশ্নই নুঠে হ'ব পাৰে যে তেখেতসকলৰ সেইটো হয়তো তাত এই কথাবিলাক হয়তো মানে ৰাহুল গান্ধীয়ে বোধহয় তেখেতসকলক সুধিছে বাৰদলীয় মিটিঙত এই কথাবিলাক অৱতাৰণা হৈছে সেইকাৰণে হয়তো আমাক তেখেতসকলে ভাবিছে যে এইবিলাক লৈ সদায় আমিনুল ইছলামে মাত মাতি থাকে তো চ' আজিকালি মিমিক্রিটো কৰিলে গমেই নাপায় হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য ক'লে আমি গমেই নাপাওঁ মুখটো নেদেখালৈকে এইটো হিমন্ত বিশ্ব হয় নে নহয় মোদীৰ বক্তব্য বোলে মিমিক্রিৰ দেখিলে গমেই নাপাওঁ মোদীৰ বক্তব্য হয় নে নহয় তো চ' আমি কেচ দিয়াত কি কথা আছে ইয়াত কি মিছা কথাটো আছে কিয় কেচ দিয়ে কোনোবাই মিমিক্রি কৰিলে আমি সেইটো কিয় মানে এইটো আমি কেচ দিব যাম আমি কিয় এইটো মানে চিৰিয়াছ হ'ব যাম কোনোবাই কিবা ক'ব আৰু আমি মানে পাৰ্টি এটাৰ সিদ্ধান্ত এটা এনেকৈ লৈ তাৰ পিছতে দৌৰি থাকিম সিদ্ধান্ত চাওক মোদী ডাঙৰীয়াৰ বিৰুদ্ধে সদায় বিভিন্ন বক্তব্য মোদী ডাঙৰীয়াৰ মিমিক্রি হৈ আছে ৰাহুল গান্ধীৰ মিমিক্রি যেতিয়ালৈকে আপুনি সেই পিকচাৰটো দেখা নাপায় তেতিয়া গম নাপায় ৰাহুল গান্ধীৰ বক্তব্য হয় নে নহয় আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য যিবিলাক কয় আৰু যেনেকুৱা অংগী ভংগী কৰে অচিনাকি মানুহ ক'বই নোৱাৰি বুলি হিমন্ত বিশ্ব শৰ্মা নহয় বুলি তো চ' এই বক্তব্যবিলাক যদি আপোনালোকে ভাবি লয় এইটো হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য আৰু মোদী বা ৰাহুল গান্ধী যিবিলাক মিমিক্রি হয় বুলি ভাবি লয় যদি ৰাহুল গান্ধী আৰু মানে মোদী ডাঙৰীয়াৰ অৰিজিনেল বক্তব্য আৰু সেইবিলাকৰ পিছত যদি মোদী ডাঙৰীয়াই ৰাহুল গান্ধী আৰু হিমন্ত শৰ্মাই পিছে পিছে কেচ লৈ দৌৰি ফুৰে ডেভেলপমেণ্টৰ কাম কেতিয়া কৰিব বেলেগ চিন্তা কেতিয়া কৰিব এইবিলাক কথাত আমি নাভাবি থকা ইয়াৰ আগতো ওলাইছে যোৱা নিৰ্বাচনতো কিছু কথা এনেকুৱা ওলাইছে বিভিন্ন সময়ত বিভিন্ন বক্তব্য ওলায় বিভিন্ন কাৰ্টুন ওলায় মিমিক্রি ওলায় এইবিলাক পলিটিকেল লিডাৰবিলাকৰ হস্তৰচৰ হৈ থাকে নাথিং চিৰিয়াছ মিমিক্রিলে মিল নাথাকিলে কেনেকৈ কৰোঁ অমিতাভ বচ্চনৰ কওক আপুনি ধৰ্মেন্দ্ৰ কওক এজনে 20টামান ভইচ দি দিব অস্বীকাৰ কৰিব পাৰিব নেকি আপুনি তো যেতিয়া এইটো এইটোক লৈ অমিতাভ বচ্চনে চিন্তা কৰি থাকে নেকি মোৰ কোনোবাই মিমিক্রি কৰিলে মোৰ কোনোবাই মিমিক্রি কৰি দলৰ বদনাম কৰিব আজমল চাহাবৰ দলৰ বদনাম কৰিব সেইটোক লৈ আমি চিন্তা কৰি থাকিম উই ডোণ্ট হেভ মাছ মোৰ টাইম টু এংগেজ ইন দিছ ফিল্ড কেইবাজনে মোক ৰাতিপুৱাৰ পৰা ফোন কৰিছে মোকো দিছে নাজানো কোনে কৰিছে মোৰ নামটো কিয় আহিছে ইলিয়াছ কোন মই চিনি নাপাওঁ আৰু কিছুমানে মোৰ ভয়েস বুলি কৈছে কিছুমানে কৈছে মিমিক্রি কৰিছে এতিয়া কোনটো সঁচা মই বিচাৰি পোৱা নাই ৰাহুল গান্ধী ইমান দুৰ্বল